নানা রঙে ফুলৰ উপত্যকাত পৰিণত হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান জকমকাই ফুলিছে এজাৰ কৃষ্ণচূড়া সোণাৰ ইত্যাদি ফুলৰ সমাহাৰৰে সৃষ্টি হোৱা দৃষ্টিনন্দন সৌন্দৰ্য সাবলৈ ৰাষ্ট্ৰীয় উদ্যানখনলৈ সমাগম ঘটিছে বহু পৰ্যটকৰ বসন্তৰ আগমনৰ লগে লগে প্ৰাণ পাই উঠা গছলতিকাবোৰ ফুলেৰে জাতিস্কাৰ হৈ পৰিছে ৰাষ্ট্ৰীয় ঘাইপথৰে অহাযোৱা কৰা লোকসকলেও ৰাষ্ট্ৰীয় উদ্যানৰ এই নৈসৰ্গিক দৃশ্য দেখি এবাৰলৈ হলেও মন্ত্ৰমুগ্ধ হৈ পৰিছে আমি এয়া দৃশ্য দৰ্শকক দেখুৱাইছো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত এক অপৰূপ সৌন্দৰ্য এতিয়া দেখিবলৈ পোৱা গৈছে নানা ৰঙী ফুলৰ উপত্যকাত পৰিণত হৈছে এতিয়া কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান জকমকাই ফুলি উঠিছে এতিয়া এজাৰ কৃষ্ণচূড়া সোণাৰ ইত্যাদি আৰু এই ফুলৰ সমাহাৰৰ দৃষ্টিনন্দন সৌন্দৰ্য চাবৰ বাবে বহু পৰ্যটকৰ এতিয়া সমাগম হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানলৈ আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পথেৰে যিসকল লোক পাৰ হৈ গৈছে তেওঁলোকেও এপলকৰ বাবে এই সৌন্দৰ্য উপভোগ নকৰাকৈ থাকিব পৰা নাই নিজৰ বাহন ৰখাই গাড়ী ৰখাই হ'লেও সকলোৱে এখন ফটো উঠিবলৈ সকলোৱে হেঁপাহ কৰিছে আমি ইতিমধ্যে উল্লেখ কৰিছোঁ এই নৈসৰ্গিক দৃশ্য সকলোৱে এবাৰ চোৱাটো খুবেই এই মুহূৰ্তত এই সময়খিনিত যান্ত্ৰিকতাৰ সময়খিনিত সকলোৰে মন প্ৰাণ ভৰি নিব পৰা এটা দৃশ্য এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে এই সময়খিনিত দেখিবলৈ পোৱা গৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত হয় প্ৰতি বছৰৰ দৰে এবাৰো বসন্তৰ আগমনৰ লগে লগে আৰু বাৰিষাৰ আগমনৰ লগে লগে আমাৰ যিটো ৰাষ্ট্ৰীয় ঘাইপথ আছে জখলাবন্ধাৰ পৰা বোকাঘাটলৈকে আৰু ইয়াত যিখিনি ৰাস্তাৰ দুয়োপাশে প্লেণ্টেশ্যন কৰা গছ আছে সেই গছসমূহ এতিয়া সুন্দৰকৈ ফুলিবলৈ আৰম্ভ কৰিছে আজাৰ কৃষ্ণচূড়া ৰাধাচূড়া সোণাৰো লগতে বিভিন্ন ধৰণৰ ফুলৰ গছে এখন শিল্পীৰ এখন সুন্দৰ কেনভাছলৈ পৰিণত কৰিছে এই গোটেই অঞ্চলটো আৰু এই অঞ্চলটো এনেকুৱাকৈ গুণবদ্ধ হৈ পৰিছে যিসকল বাটৰুৱা উজনি নামনিলৈ যোৱা তেওঁলোকে ৰখি পেলাই বিশেষকৈ আমাৰ কাঞ্চনজুৰি অঞ্চলটো যিখিনি আছে সেই অঞ্চলত ৰখে আৰু কাঞ্চনজুৰি অঞ্চলৰ যিটো পৰিৱেশ সেই পৰিৱেশটো এখন সুন্দৰ পেইণ্টিঙৰ নিচিনাকৈ আমি কল্পনা কৰিব পাৰোঁ এয়া এক প্ৰকৃতিৰ অতি সুন্দৰ অৱদান ঋতু পৰিৱৰ্তনৰ লগে লগে আচলতে প্ৰকৃতিয়ে বিভিন্ন ধৰণৰ তেওঁলোকৰ প্ৰকৃতিয়ে নিজৰ কামবিলাক অতি সুচাৰুৰূপে পৰিচালিত হৈ আহিছে আৰু সেইকাৰণে বসন্তৰ আগমনৰ লগে লগে গছবিৰিখবিলাক সেউজীয়া হৈ উঠে শীত বা ফাগুনে লঠঙা কৰি থোৱা গছবিলাকত নতুনকৈ কুঁহিপাত মেলে আৰু ঠিক সমসাময়িকভাৱে আজি কাজিৰঙাৰ ৰাজপথত আজাৰ কৃষ্ণচূড়া ৰাধাচূড়া সোণাৰুৰ যি ফুলৰ যি অপূৰ্ব সমাহাৰ সেই সমাহাৰেৰে গোটেই কাজিৰঙাক এক কাজিৰঙা মানে এক নান্দনিক দৃশ্য উপভোগ কৰিবলৈ